এভৰিৱান আৰু সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল Alishmita'skitchen ব্লগৰ নতুন এটা ব্লগলৈ আৰু আজি এতিয়া যাবলৈ ৰেডি হৈ আছোঁ এইফালে চব আজি একেবাৰে সাজি কাচি ওলাইছোঁ আৰু আছে বিয়া এখন খাবলৈ যাওঁ লগৰৰ হয় মানে মিষ্টাৰৰ লগৰ হয় আৰু থাম্বনেইলখন দেখি নিশ্চয় আপোনালোকে বুজি পাইছে আজি ভিডিঅ'টো কিহৰ হ'বলৈ গৈ আছে আৰু আজি মোক কেনেকুৱা লাগিছে জনাব কিন্তু দেই নিজে মেকআপ কৰিছোঁ আজি ফাৰ্ষ্ট টাইম আৰু কেনেদৰে কি কৰিলোঁ ৰেডি হ'লোঁ কেনেদৰে আৰু ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ মোৰ মেকআপৰ কেনেকুৱা কি সকলোবিলাক মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে মানে প্ৰথমবাৰৰ বাবে চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যদি ভিডিঅ'টো অলপ ভাল লাগে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিবলৈ কিন্তু নাপাহৰিব আৰু এতিয়া ভিডিঅ'টো আপোনালোকে চাই লওক মই কেনেদৰে কি কৰিলোঁ কি নকৰিলোঁ সকলোবিলাক আপোনালোকক দেখাই দিম আৰু আইলেছেছৰ এটা কাহিনী হ'ল বাৰু আপোনালোকে ভিডিঅ'টো চাই থাকিলে গম পাব শেষলৈকে ভিডিঅ'টো চাই থাকক আৰু মই এতিয়া ইফালে মুখ চুখ ধুই ৰেডি হৈ ল'লোঁ মানে মুখখন ভালকৈ ধুই ল'লোঁ মানে আগতে কৈ ৰাখোঁ যে মই মেকআপ কৰাত একদম পাকৈত নহয় মেকআপ বেলেগৰ পৰা লৈছোঁ কিন্তু নিজে মই কৰা নাই নিজে আগতে মানে ব্যৱহাৰ কৰিলোঁ খুব বেছি ফাউণ্ডেশ্যনটো ব্যৱহাৰ কৰোঁ বেলেগ একোৱে ব্যৱহাৰ কৰি পোৱা নাই কিন্তু বস্তু সকলোবিলাকে লগত আছে কিন্তু আজিলৈকে ব্যৱহাৰহে কৰা নাই আৰু ভাবিলোঁ আজি ব্যৱহাৰো কৰোঁ লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ এতিয়া প্ৰথমতে মানে ভয়ো লাগি আছে কিবা ৰূপ ওলাব মোৰ আৰু মোৰ মেকআপৰ বস্তু কালেকশ্যনবিলাক এইবিলাক গোটেইবিলাক এনেকৈ ৰেডি কৰি ৰাখছোঁ কোনটো পাছত কি ঘঁহে কিন্তু মই সঠিক গোটেইখিনি নাজানো আগতে কৈ থৈছোঁ আপোনালোকক ভুল হ'লে ক্ষমা কৰিব আৰু এতিয়া মই প্ৰথমতে ভালকৈ মুখখন ধুই ল'লোঁ এয়া ধুই মেলি ৰেডি আৰু এতিয়া মই ফাৰ্ষ্টতে লগাম প্ৰাইমাৰত মই ইউজ কৰিম লেকমি 925 নেচাৰেল জেল হয় প্ৰথমতে মই এইটো ব্যৱহাৰ কৰিম আৰু প্ৰাইমাৰটো লগোৱা মোৰ হৈ গৈছে স্কিনখন ড্ৰাই হৈ গৈছে আৰু চুলিখিনি মই আগলৈ কৰি এনেকৈ বেণ্ড এডাল মাৰি লৈছোঁ যাতে চুলিখিনি আগলৈ আহি নাযায় প্ৰব্লেম নহয় আৰু তাৰপাছত মই প্ৰাইমাৰ লগোৱাৰ পাছত মই যিটো ক্ৰীম সদায় মইশ্চাৰাইজাৰ হিচাপে ব্যৱহাৰ কৰোঁ সেই ক্ৰীমটো লগাম সেইটো হৈছে এইটো লেকমিৰ আল্টিমেট লোশ্যন SPF ক্ৰীম হয় এইটো বহুত বেছি নলগাওঁ এনেই অকণমান লৈছোঁ সদায় ৰেগুলাৰ ইউজ কৰি থকা ক্ৰীমটো লগাব লাগে স্কিনত তেতিয়া ভাল মই লগাম এয়া এইটো নলগাওঁ তাৰপিছত বেলেগ এটাহে লগাম ৰ'ব নতুন মেকআপ কৰা মানুহ যে উল্টা পুল্টা হৈ গৈছে তাৰপিছত মই লগাম এইটো লেকমি এবছলিউট ব্লাৰ পাৰফেক্ট মেকআপ প্ৰাইমাৰ আৰু এইটো লগাম তাৰপাছত মই মেকআপ নকৰা মানুহ যে কেতিয়া কি ঘঁহিব লাগে ভালকৈ নাজানোৱেই আৰু ভাবিলোঁ ফাৰ্ষ্ট টাইম মেকআপ অলপ নিজে ট্ৰাই কৰোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ তাৰপাছত মই লৈ লৈছোঁ এয়া মেকআপ প্ৰাইমাৰ মই হাত মানে আঙুলিৰে লগাইছোঁ কাৰণ ব্ৰাছৰ ইমান মোৰ হেবিট নাই চ' প্ৰাইমাৰটো হাতে মই লগাই লৈছোঁ মেকআপ নকৰোঁ ক'ৰবাৰ পৰা হেবিট থাকিব আৰু প্ৰাইমাৰটো লগাই হৈ গ'ল এতিয়া মই লগাম ফাউণ্ডেশ্যন এইটো হৈছে এইটো লেকমি 925 প্ৰাইমাৰ প্লাছ মেট ফাউণ্ডেশ্যন এইটো ফাউণ্ডেশ্যন আজি মই ফাৰ্ষ্ট টাইম লগাম আগতে মেবিলিনৰ আছিলে মেবিলিনৰ লগালে মোৰ স্কিনত গোটেই গুটি উঠি যায় সেইকাৰণে লেকমি আনিলোঁ এয়া ভয়ংকৰ ৰূপ এটা নোলালে হ'ল আৰু আজি ফাৰ্ষ্ট টাইম মেকআপ কৰি কিবা হয় আজি ৰিজাল্টটো পাছতহে গম পাম আৰু তাৰপাছত ব্যৱহাৰ কৰিম মই এইটো মই অনলাইনৰ পৰাই লৈছিলোঁ এটা পেকেট গোটেইখিনি থাকে বহুত মানে সেইকাৰণে নিজৰ মনৰ পচন্দ ইউজ কৰিব পাৰিম এতিয়া ইউজ কৰিম ফাউণ্ডেশ্যন লগোৱা হৈ গৈছে
আৰু ফাউণ্ডেশ্যন লগোৱা হ'লেও এইবিলাক অকণমান এই ডাৰ্ক পৰ্চনবিলাকত আৰু অলপ অলপ মই লগাই ল'ম। এতিয়া মই ইউজ কৰিম এইটো লেকমিৰ ৰ'জ পাউডাৰ, আৰু ৰ'জ পাউডাৰ বেছি ইউজ নকৰোঁ, এনেই অলপ মানে এইবিলাক এই পৰ্চনবিলাকত এনেই অলপ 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 লগাই দিম। আৰু এতিয়া কৰিম কণ্ট'ৰ। কণ্ট'ৰ কেনেকৈ কৰে মই নাজানো, মোৰ নিজৰ মতে কণ্ট'ৰ কৰিম, আপোনালোকে চাই নাহাঁহিব। আৰু মোৰ নিচিনা বহুত নজনা মানুহ থাকিব পাৰে, সেইকাৰণে আগবঢ়ালোঁ ভিডিঅ'টো আপোনালোকলৈ, যাতে মোৰ নিচিনাকৈ এনেই আৰু তেনেই সহজভাৱে ঘৰতে মেকআপ কৰি যাব পাৰিব ক'ৰবাত গ'লে, বিয়া স্পেচিয়েল অকেজনত। আৰু কণ্ট'ৰ কৰিম মই এয়া হুডা বিউটিৰ এইটোৱে, এই কালাৰটোৱে, এই কেনেকৈ দেখাম এতিয়া, এইটো ছেটছে এইটোৱে ইউজ কৰিম। এনেই অলপ অলপ কৰিম, বেছি নকৰোঁ, কাৰণ যিহেতুকে জীৱনত প্ৰথমবাৰ ট্ৰাই কৰিছোঁ, বেয়া হ'ব লাগিলে বহুত বেয়া লাগিব। এনেই অকণমান অকণমান এনেকৈ মাৰি দিলোঁ, বহুত বেছি মৰা নাই, নাজানো বিশেষ কৈ আছোঁ আপোনালোকক বাৰে বাৰে। তাৰপাছত মই ইউজ কৰিম এইটো ব্লাছাৰ হিচাপে, এনেই অলপ অলপ মাৰি দিম, বেছি নামাৰোঁ, কাৰণ যিহেতুকে অৰেঞ্জ কালাৰ পিন্ধিম, সেইকাৰণে এইটো কালাৰত অলপ মাৰি দিওঁ। মই ব্যৱহাৰ কৰিম এইটো ইনষ্টেণ্ট গ্ল'ৰ মই অলপ এইটো ব্লাছাৰে হয় চাগে, ইউজ কৰাই নাই দেখিছেনে, কিনা ভাগেই আছে। ইনষ্টেণ্ট গ্ল' ইউজ কৰিলোঁ, আৰু এতিয়া মই আঁকি ল'ম অলপ চেলাৰীখিনি। আৰু এতিয়া মোৰ টাইম হৈছে আইশ্বেডো বহুত ডাঠকৈ নেআঁকো, কাৰণ ৰিস্ক ল'ব নোৱাৰোঁ যিহেতুকে, সেইকাৰণে মেকুৰী মেকুৰী লাগিছে নি বাৰু, নিজকে মেকুৰী নিচিনা দেখিবলৈ পাইছোঁ। আৰু এতিয়া মই কি ইউজ কৰিম এইকেইটা কালাৰ ছেটছৰ ভিতৰত মই এতিয়া ফাৰ্ষ্টতে অলপ লাইট আৰু ডাৰ্ক এনেকৈ মিক্স কৰি লগাই লওঁ। তিনিটা চাৰিটা কালাৰ কৰি আজি মানে এক্সপেৰিমেণ্টটো কি হয়গৈ লাষ্টত নাজানো, তাত এক্সপেৰিমেণ্ট আজি মই ভাল কৰিছোঁ, মানে বেলেগ বেলেগ কালাৰ এনেকৈ দি লৈছোঁ, ৰ'ব লাষ্টত কিবা হয়গৈ। এক্সট্ৰাকৈ লাগি গ'ল, সেইকাৰণে এতিয়া মই ইয়াত পুনৰ লাইট কালাৰ এটা দি দিম, যাতে ধৰিব নোৱাৰে। হৈ যাব বহুত বেছি আকৌ। তাৰপাছত এতিয়া গ্লিটাৰ্ছ ইউজ কৰিম মই গল্ডেন কালাৰ মই এনেদৰে
এইটো গোল্ডেন কালাৰ দেখিছে নাই এইফালে এইটো গোল্ডেন কালাৰ মই আঙুলি এনেকৈ লৈ লৈছোঁ আঙুলিয়ে দি দিম আৰু এইফালে এইটো মোৰ হৈ গ'ল বুলি মই ভাবিছোঁ দেই লাষ্টত চাওঁ বেছি কম নিচিনা লাগিলে লাষ্টত আৰু অলপ ইউজ কৰিম তাৰপাছত এইফালেতো আঁকি লওঁ জল্দি আৰু মোৰ আই শ্বেড'ৰ এইফালে হৈ গৈছে বহুত বেছি নাই আঁকা লাইটকৈ আঁকিছোঁ আৰু এতিয়া মই ব্যৱহাৰ কৰিম আইলেছেছ তাৰপাছতহে আইলাইনাৰ ইউজ কৰিব পাৰিম সেইকাৰণে এইটো আইলেছেছ মই আনি থোৱা আছিলে বেছি লোৱা নাছিলে 100 ৰুপিজ নে কিবা এটা এনেকুৱা লৈছিলে আৰু বহুত বেছি মই ডাৰ্কটোও অনা নাই কাৰণ যিহেতুকে নিজে ইউজ কৰিম ট্ৰাই কৰিলোঁ কিন্তু মই লগাব নোৱাৰিলোঁ মানে কি হ'ল আইলেছেছটো অনা দিন হ'ল সেইকাৰণে আঠাটো নাইকিয়া হৈ গ'ল নেকি আৰু এক্সট্ৰা মোৰ আঠা লগত নাইও সেইকাৰণে আইলেছেছ মোৰ দ্বাৰা নহ'ল আৰু এয়া দেখিছে এৰি গৈছে আইলেছেছটো লগাব নোৱাৰিলোঁৱে সেইকাৰণে এতিয়া লগাই লওঁ আইলাইনাৰে এতিয়া আইলাইনাৰ লগাই লওঁ দুইটা চকুতে আৰু আইলাইনাৰ ব্যৱহাৰ কৰিছিলোঁ এইটো মেবিলিন ল'ৰিয়েলৰ আছিলে নেকি এইটো ল'ৰিয়েল হয় এইটো তাৰপাছতে মই ইউজ কৰিম কি আইকনিক লেকমিৰ নকৰোঁ আজি এইটো ইউজ কৰোঁ আজি মেবিলিনৰ আৰু এইফালে মই জনাই নজনাই যেনে তেনে মাস্কাৰাটো লগাইছোঁ আৰু আপোনালোকে দেখি কিন্তু নেহাঁহিব যিসকলে পাৰফেক্টলি জানে আৰু এইফালে মোৰ হৈ গ'ল ইউজ কৰিম কাজল এডাল হৈছে লেকমিৰ আইকনিক কাজল আৰু এইডোখৰত অকণমান ক'লা মানে কাজলটো অলপ তললৈ আহি যোৱা নিচিনা লাগিছে সেইকাৰণে ইয়াত অকণমান মই ব্লাছাৰ ইউজ কৰি দিওঁ নহ'লে বেয়া লাগিব ক'লা হৈ থাকিলে নিজৰ মতে মেকআপ কৰিছোঁ এই আৰু মই এতিয়া ইউজ কৰিম মোৰ কালেকশ্যন হৈছে এইখিনি এতিয়া চব আজি লেকমিৰে ইউজ কৰি আছোঁ সেইকাৰণে লেকমিৰে কোনোবা এটা ইউজ কৰোঁ তাৰপাছত ড্ৰেছটো পিন্ধাৰ পিছত ভালকৈ হেণ্ডলটো ল'ব লাগিব মানে তেতিয়াহে ধৰিব পাৰিম তাৰপাছত ফাইনেল এটা বস্তু বিন্দি এই বেকা হৈছে আৰু মেকআপ কৰা মোৰ হৈ গৈছে এতিয়া মই ড্ৰেছটো সোনকালে চেঞ্জ কৰি লওঁ নহ'লে বিয়া শেষ হ'ব তাৰপাছতহে পামগৈ এতিয়া আৰু তাৰপাছত ফাইনেল লুকটো আপোনালোকক দেখাই আছোঁ চাই থাকক আৰু মই ফাইনেলি ওলাই মেলি ৰেডি হৈ গ'লোঁ আৰু বেক চাইডটো নাচাব গোটেই কি পিন্ধোঁ কি নিপিন্ধোকৈ গোটেইখিনি বস্তু মানে খেলি মেলি হৈ আছে গোটেই ৰুম খেলি মেলি কৰি থৈছোঁ আহিহে ঠিক কৰিম এতিয়া বিয়া খাই আহোঁগৈ তাৰপাছত পুনৰ লগ পাই আছোঁ আপোনালোকক হাই এভৰিৱান আহি পালোঁহি জাষ্ট মানে বিয়া খাই আৰু তাত ভিডিঅ' কৰিবলৈ নহ'লে ভিডিঅ' কৰিবলৈ নহ'লে মানে ভালটো নালাগে এনেই য'তে ত'তে ভিডিঅ' কৰি থাকিবলৈ সেইকাৰণে ভিডিঅ' নকৰিলোঁ আৰু ভাল লাগিলে ডিব্ৰুগড়ত মোৰ প্ৰথমখন বিয়া এওঁৰ লগত মানে ডিব্ৰুগড়ত মই এতিয়ালৈকে বিয়া খোৱা নাছিলোঁ আজি প্ৰথমখন বিয়া অপেনিং কৰিছোঁ মানে লকডাউনৰ কাৰণে বিয়া চিয়া খোৱা হোৱাই নাছিলে সেইকাৰণে আজি প্ৰথমখন বিয়া খালোঁ ডিব্ৰুগড়ত মেকআপ মানে কি মেকআপ কৰিলোঁ নিজেও নাজানো আৰু আপোনালোকে দেখিলে আৰু ভুলেই হৈছে কাৰণ শুদ্ধ হ'বই নোৱাৰে যিহেতুকে প্ৰথমবাৰ মেকআপ কৰিছোঁ মই নিজেই মানে আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু মোৰ ভুল হ'লে কিবা শুধৰাই দিব কমেণ্ট বক্সত লিখি